নমস্কাৰ, মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। কাপোৰ মানে কাপোৰযোৰ বিহুত মানে মোৰ মানুহটোৱে গিফ্ট দিছিলে, মানে ওচৰতে মানুহ এঘৰে বৈ আছিলে, সিহঁতৰ পৰা কিনিলোঁ। কিনি দিলে আৰু মানে পচন্দ হৈছে বুলি কালাৰটো, ফুলটো, মিচিং মেখেলা। কিন্তু মানে এইটো আগটো বান্ধা নাই, দহি গোটা নাই, দহি কৰিনে কি কৰি জানো, এইটো আগটো বান্ধা নাই, চিলাই আনি দিছে। এতিয়া মই বোলো এনেই পিন্ধি চাওঁচোনটো কেনেকৈ লাগেনো চাওঁ বুলি কেইখনমান ফটো মাৰিলোঁ। এই ফটোকেইখন আপোনালোকক দেখাই আছোঁ, কেনেকুৱা লাগিছে কমেণ্টত জনাবচোন। মানুহটোৱে কিনি দিয়া কাপোৰযোৰ পিন্ধি ফটো কেইকপিমান মাৰিলোঁ, যাতে এতিয়া মানে বোৱাৰীহেঁতি নাই, ছোৱালী নাই, অকলে অকলে আছোঁ ঘৰটোত, আমনি লাগিছে, সেইখিনিকে কৰি আছোঁ, সিহঁতক পঠিয়াই লৈ। সেই আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায়, লাইক এটা কৰি দিব, শ্বেয়াৰ এটা কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব। আৰু যোনে যোনে নতুনকৈ মোৰ চেনেলটো চাইছে, ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। মই যেনেকৈ পাহৰি যাওঁ, আপোনালোকে পাহৰি নাযাব, আপোনালোকে মনত পৰি ছাবস্ক্ৰাইব কৰি দিব। মই কিছুমান কথা ক'বলৈও পাহৰি যাওঁ, কম বুলি মুখৰ আগত লৈ পিনিও পাহৰি যাওঁ, অলপ পিছতে কি ক'লোঁ সেইটোও মনত নাথাকে। মই মানে কেলে এনেকুৱা মই ক'বই নোৱাৰোঁ আৰু। মোৰ নিচিনা যাতে আপোনালোকে পাহৰি নাযায়, ভালকৈ মন দি পিনি দবাই দিব ছাবস্ক্ৰাইবটো। ঘৰখনত কোনো নাই, মানে ঘৰখন উদং উদং লাগিছে। বোৱাৰী, নাতি, ছোৱালী, বোৱাৰী ভনী, মোৰ ভণ্টি, গোটেইকেইটা একেলগে ফুৰিব গৈছে এইকেইটা। নাতিকেইটা নহ'লে ঘৰটো একদম উদং উদং লাগে অ', কি হ'ব। এই গোটেইকেইটাই ফুৰিব ওলাইছে আজি, ছোৱালী, ভণ্টি, বোৱাৰী ভণ্টি। হাই, ক'ত যাবা তোমালোকে? অঞ্চু, আইতা, চবে ফুৰিব গৈছে। এই গাভৰু আইতাই ল'ব পাইছে ন, গাভৰু আইতা, টাটা দিয়াচোন অঞ্চু এটা, চাওঁ চাওঁ, টাটা, ফুৰি ফুৰি যাবা ন, টাটা, দবাব, টাটা, বাই বাই, যোৱা। বোৱাৰী বাইদেউ, আমাক যে আজি মাতিলে আপোনালোকে বিহু মাৰিব, কেনেকুৱা লাগিলে? আহিলো আমি বৈশাগু বুলি শেহতীয়া বিহু পাৰ্টি মাতিলোতো, মোৰ ছয়চাৰে মাতিছোঁ, মোক ভাল লাগে, বৈশাগু হওক, বহাগ বিহু হওক, বিহু নৃত্যই হওক, ভাল লাগে। সেইকাৰণে মই মানে নিজে মাতি মেলি কিনে নিজেও নাচিছোঁ, গাইছোঁ, আমাৰ বোৱাৰী পাৰ্টি ন, বিহু মাৰিছোঁ, হা, অতি সুন্দৰ একদম। মানে এইবিলাক বিহু বছৰে বছৰে ভালকৈ আহিব লাগে, ভালকৈ মাৰাই যে মানিবলৈ পাব লাগে, বোৱাৰী পাৰ্টিৰ নাচ গান ভালকৈ হ'ব লাগে, ধন্যবাদ, ভালকৈ মানে দেখাব পাৰি, দেখাব পাৰিব লাগিব, তেতিয়াহে মানে বিহু যেন লাগিব লাগিব সঁচাকৈ।
Yeah.